Hello everyone, welcome back to my channel. Aru bahut din pisot video loi ahisu apnalokor hommukot. Aru ekhini moi start korisu video korisilu biraspotibor dinti alob alobke dekhai asilu. Tar pisot video bor continue korai nohol okoman ga asa ba asil babur exam start hoise to ei garane video bor jodio koru tenake continue kora nohoy. Totapi aji dui tini din mili eta mane video apnalokolo share korisu Sunday code golu porikha jodio mane jabologa hol. Athai aru pray Sunday jua hoye thake. To hidina khon ek যোৱা কথা নাছিল যাবলগা হল তেনেকে তো এইখিনি আজি শেয়ার কৰিছো আৰু খুব ধুনিয়া ৰেষ্টুৰেন্ট এখন দেখাইছো আৰু লগত এটা চিকেনৰ ধুনিয়া ৰেচিপি তো চাই থাকিব ভিডিওটো আৰু এতিয়া ব্ৰেকফাস্ট কৰি আছো বৃহস্পতিবাৰৰ দিনটো আৰু এয়া বৃহস্পতিবাৰৰ সন্ধিয়া আকো লগ পাইছো ভিডিওটো কৰাই নাই আজি আকো সন্ধিয়াৰ লগটো স্টার্ট কৰিছো স্টার্ট মানে কি কন্টিনিউ অলগ অলগ আৰু আকো বৃহস্পতিবাৰৰ মানে দিনটো এনেকা অলগ অলগ দেখাই আছো যদিও আকো সন্ধিয়াৰ পৰা আৰম্ভ কৰিছো সন্ধিয়াৰ পৰা আকৌ ষ্টাৰ্ট কৰিছোঁ কিন্তু ভিডিঅ'বোৰ মই কৈছোঁ যে কণ্টিনিউ কৰা হোৱা নাই বাবৰ এক্সামৰ কাৰণে আৰু মোৰ অকণমান গা বেয়া আছিল তো সেইটো কাৰণত আৰু চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ গ'লে চিম্পল ব্লগ এটা যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে প্লিজ লাইক কমেণ্ট কৰিব আৰু কোনোবাই যদি নতুনকৈ চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব আৰু এয়া আকৌ লগ পাইছোঁ নেক্সট মৰ্নিং মানে ফ্ৰাইডে দিনাখনে ৰাতিপুৱাটো আৰম্ভ কৰিছোঁ এগিলাচ গৰম পানীৰ সৈতে আৰু এয়া হ'ল হাজবেণ্ডৰ কাৰণেও থৈ দিছোঁ তাৰপিছত বাবুক স্কুলৰ পৰা থৈ আহি মেলি এতিয়া চাহ খাবলৈ লৈছোঁ খুব ধুনীয়াকৈ দুকাপ কাটা বিস্কুট আৰু লাল চাহেৰে পৰা আমাৰ চিকেন আছে বাৰু কিন্তু এতিয়া নবনাওঁ ৰাতি বনাম তো এতিয়া চিম্পুলকৈ বনাই থওঁ যিহেতুকে আহিবৰে হ'ব এয়া ফ্ৰাইডে দিনটো অলপ অলপকৈ দেখাই আছোঁ ৰাতিপুৱাৰ পৰাই আৰম্ভণি কৰিছোঁ এয়া দুপৰীয়াৰ সাজ ফ্ৰাইডেৰ এয়া দালিৰ চাটনি বনাইছোঁ ভাজি আৰু তৰকাৰী লগত ময়ো এতিয়া বাবু আহিলে স্কুলৰ পৰা এক্সাম চলি আছে দেউতাকে লৈ আহিলে মই এতিয়া অকণমান কিবা খাবলৈ লৈছোঁ আৰু তাৰপিছত এয়া লগ পাইছোঁ একেবাৰে ৰাতি মানে আজি চিকেন বনাম আৰু চিকেন বনাব লৈছোঁ চিম্পুলভাৱে কিন্তু তাত এটা বস্তু আজি ইউজ কৰিম আৰু মই প্ৰথমবাৰ কৰিছোঁ লগতে সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এয়া পিঁয়াজ মই সৰহকৈ লৈছোঁ তাৰ আগতে আলুখিনি ফ্ৰাই কৰি লৈছোঁ মাংসত দিয়া আৰু পিঁয়াজখিনি একদম সৰু সৰুকৈ কাটি লৈছোঁ চিম্পুলভাৱে আৰু মাংসখিনিও ফ্ৰাই কৰি লৈছোঁ এইখিনিলৈকে চিম্পুলে তাত মাত্ৰ এটা বস্তু দিম আৰু সেইটো আৰু সেই বস্তুটো দিয়াৰ পিছত মাংসখিনি ইমান ধুনীয়া গ্ৰেভি এটা হয় আৰু খাবলৈ বহুত বেছি টেষ্টি হয় ইয়াতে মছলা যিখিনি চিকেনত দিয়া হয় ৰেড চিলি জিৰা ধনিয়া আৰু চিকেন মছলা আৰু ইয়াৰ লগত আৰু এটা মই বস্তু দিছোঁ সেইটোৱে হ'ল এয়া চাওক বেচন আৰু বেচন এক চামুচ দি দিছোঁ ইয়াতে মই গোটেইখিনি মিহলাই ল'ম আৰু বেচন দি এনেকৈ চিকেন বনাবচোন গ্ৰেভিটো বহুত ধুনীয়া হয় টেষ্টি হয় খাবলৈ বহুত ভাল লাগে ইয়াতে গৰম মছলা অকণমান ব্যৱহাৰ কৰিছোঁ আৰু এয়া চাওক পূৰা গ্ৰেভিটো চিকেনৰ আৰু এনেদৰে মই প্ৰথমবাৰ ট্ৰাই কৰিছোঁ ভাল লাগিলে আপোনালোকেও যদি খোৱা নাই খাই চাবচোন এবাৰ বেচন এনেকৈ দি বহুত বেছি ধুনীয়া হয় গ্ৰেভিটো এয়া চাওক অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ যদি ভাল পালে ট্ৰাই কৰি চাবচোন এবাৰ আৰু যিসকলে জানে এইটো জানে যদি ট্ৰাই কৰি পোৱা নাই কোনোবাই কৰি চাবচোন ভাল লাগে তেনেকৈ বেচন দি গ্ৰেভিটো খুব ধুনীয়া হয় মাংস হৈ গ'ল চাহকাপ খাই লওঁ আৰু আজি অহাই নাই বেড লিছে গাখীৰ চাগে অহাই নাই আৰু ফোন কৰিছোঁ ৰিচিভ কৰা নাই কিবা কামত চাগে গুচি আছে অফিচৰ কামত নহ'লেতো চাহ মানে মই ৰখি দিওঁ আৰু লগতে খাওঁ এতিয়া খাই লওঁ তাৰ আগতে মই গাখীৰখিনি লৈ আহোঁ আৰু এয়া ছেটাৰডে দিনটো আৰু আজি বাবুক মই আনিব গৈছিলোঁ দেউতাক নাছিলে গতিকে তাৰ এক্সাম চলি আছে কৈছোঁৱে আৰু আহোঁতে এয়া চাওক পূৰা মিঠাই লৈ আহিছোঁ বহুত খাব মন গৈছিল তো এইবোৰ লৈ আহিছোঁ এতিয়া স্কুলৰ পৰা আহোঁতে এতিয়া চাহকাপ খাই ল'ম তাৰপিছত ভাত তাত বনাম আৰু তাৰপিছত নেক্সট ছানডে দিনটো অলপ অলপ শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত ছানডে এঠাইত যাব লগা হ'ল গতিকে সেইখিনি শ্বেয়াৰ কৰিছোঁ আৰু তাৰপিছত ভিডিঅ' কৰা নাই এয়া অলপ কৈছোঁ ছানডে মৰ্ণিং মই উঠিলোঁ এয়া বাপেক পুতেক পূৰা উঠা নাই শুয়ে আছে আৰু এতিয়া কিটচেনত আহিছোঁ প্ৰথমতে কিটচেনৰ যিখিনি কাম কৰিব লগা আছে আৰু ব্ৰেকফাষ্টটো অলপমান মই ৰেডি কৰি থৈ দিম আৰু এয়া আলুৰ চব্জি বনাম আৰু আজি ৰুটি বনাম সেইখিনি এতিয়া মই ৰেডি কৰি আছোঁ এয়া চাওক এয়া আটা মাৰি থৈ দিলোঁ ইয়াৰ পিছত মই গা ধুবলৈ যাম আৰু এইফালে হাজবেণ্ডে ঘৰ সাৰি আছে আৰু ইয়াত যদি ঘৰতে আছে অকণমান হেল্প কৰি দিয়ে আৰু
আর এটা গা পা ধুই আহিল আর সানডে এও হেল্প করে দিয়েছে যেটা এঠাইলে যাব লাগিব আর কত গই আছো আপনার জানাই আসো আর এটা পটাপট গা পা ধুই আহিল আর বাকি কামখানি করে আসো এটা ব্রেকফাস্ট বনায় আসো তারপরে ওলাই যাব প্রথমে বাহাতর ঘর যাব আর সদায় যাও এই বাহাতর ঘর কিন্তু এক্সাম বলে যাওয়া কোনো প্রোগ্রাম নাছিলে কিন্তু যাবলগা হল কারণ স্যাটারডে মোর ননন্দর বেবি এটা হল গতি তাই ওর খবর লোক যাব তো সেখানে বাও যাব বারটাত যাবলগা হল আর বারটা দিনের সাজ খাই মেলি খুব ধুনিয়াকে তাই তাদের মানে খবর লোক যাব খবর লোক যাব বেবিটো চাব যাব গতি সেইখানে আপনার শেয়ার করছো আজি সানডে দিনটো গতি চাই থাকব ভিডিওটো আর এটা আমি পটাপট ব্রেকফাস্ট বনায় আছো তারপর ওলাই যাব আর খুব সালে ঘুরিও আবিব যেহেতু বাবুর এক্সাম মানডেরপর স্টার্ট হব আকো গতি সানডে এই কারণে জলদি জলদি কামখানি শেষ করে খবর লোক যাব লাগবে গতি বা যাব কারণে বাত গই আছো এটা এইফালে বাবু পড়ি আছে তাক খাবলে দিছো এই আমার ব্রেকফাস্ট রুটি আর আলুর সবজি রেডি হয়ে গেল আর মই খাই আছো লাস্ট একদম ব্রেকফাস্ট ব্রেকফাস্ট হল এটা 11:30 বাজিছে গাটো ইমান বেয়া লাগিছে রাতিপুৱাৰ পৰা আজৰি পোৱা নাছিল আৰু এসব মই ৰেডি হৈ ললোঁ হৈ মেলি আমি এতিয়া প্ৰায় 12:30 বাজিছে ওলাই দিলোঁ প্ৰথমতে বাৰ ঘৰত যাম তাৰ দেখাম আৰু সকলোখিনি আৰু হিন্দুৰ পৰা যোগাৰ কৰিছে আজি ছানডে যেতিয়া অকণমান স্পেচিয়েল হয়ে ছানডে হিন্দুৰ অফিচ নাথাকে আমাৰতো স্পেচিয়েল গাইজ সদায় সদায় বাৰ্তাতে আহোঁ সদায় সদায় আহোঁ ৰবিবাৰ কৰিলেহে আহোঁ আজি বোলো মোক খেদব আজি ৰান্ধে নি যেতি মোক খেদব এতিয়া কিবি যোগাৰ কৰে ছানডে হ'লে আমি গ'লে তো ইয়াৰ পুখুৰী মাছ চাছ মাৰিছে এইবোৰ আৰু কাৰো জৰ ষ্টাইল চাওকচোন ভৰি এটা ৱাচ এটা অঁ যেতি মোক দিয়ক আৰু আজি পুৰা খানাত মানে কিচেনত লাগি আছে ভিন্দৈ বেছিকৈ ভিন্দৈ খুব ধুনীয়া বনাইছে আজি মাছৰ আঞ্জা লোকেল চিকেন সেইখিনি গোটেইখিনি বনাইছে খুব টেষ্টি খানা আৰু এইফালে গাহৰিও বনাইছে এয়া চাওক গোটেইখিনি ভিন্দৈ তো সেনেকৈ দেখাই আছোঁ আৰু এয়া লোকেল চিকেন এয়া চাওক সেইখিনি খাই মেলি আমি খবৰ ল'বলৈ যাম তাৰপিছত এখন খুব ধুনীয়া ৰেষ্টুৰেণ্টতো গ'লোঁ খুব ধুনীয়া খানা আৰু প্ৰাইচটো খুব ধুনীয়া আৰু মানে বহুত ধুনীয়া লাগিছে আৰু নতুনকৈ খুলিছে নলবাৰী তাত গ'লোঁ তাৰ অকণমান দেখাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইফালে এতিয়া বগৰী গোটা খোৱা আৰম্ভ এইফালে প্ৰসাদ লৈছোঁ বিৰাট ভাল পাওঁ মই এনেকুৱাকৈ মানে প্ৰসাদ গাজি খাই বহুত বেছি ভাল পাওঁ নাৰিকল গোটা তো এইবোৰ খাই আছোঁ তো এনেকৈ আৰু লেটকৈ হ'লেও আপোনালোকৰ ওচৰত ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ আপোনালোকে প্লিজ চাকুৱাটি ল'ব আৰু এইখন যে সৰু কটাৰীখন দেখিছে এইখন ভিন্দুৱে মোক গিফ্ট কৰিছে একদম টিকলিমিকলি ইমান মৰম লগা তো ভিন্দুৱে আনি দিছে মই সেইখন ভিন্দুটো ঘৰত আছিলে এনেকুৱা মই কৈছিলোঁ মোকো এখন আনি দিলে আৰু এইফালে আমাৰ পুৰা ছানডেৰ কাৰণে স্পেচিয়েল চলি আছে মই কৈছোঁ ভিন্দৈ বনাই আছে চব আৰু ইয়াৰ পুখুৰীৰ মাছ প্ৰথমতে ভাজি লৈছোঁ খাবলৈ সৰু মাছ ভাজি খাই ইমান বেছি ভাল পাওঁ এয়া চাওক তাতে আৰু পুখুৰী নিজৰ পুখুৰী তাৰো বেছি ভাল লাগে তেনেকৈ আৰু এতিয়া প্ৰথমতে বাবুহঁতক খুৱাই লওঁ জলদি জলদি দুইটাকে আৰু এইফালে মাছ বনাইছে নৰসিংহ পাতেৰে ইমান বেছি টেষ্টি হৈছে এয়া চাওক আঞ্জাখনত কালাৰটো পুৰা উতলি আছে দেখিয়ে ভাল লাগি গৈছে আৰু এয়া সৰু মাছ ভাজি জ্বলা পিটিকি মানে পুৰা জুতি কৰি খাই আছে অকল গোটেইকেইজনে খাই আছোঁ আমি এয়া চাওক আৰু ভিন্দহঁতৰ ঘৰত গ'লে মানে খোৱা লোৱাটো মেইন আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰোঁ যিহেতুকে গোটেইখিনি বস্তু ঘৰৰে থাকেই তেওঁলোকৰ তো সেইকাৰণে খাই ভাল লাগে আৰু সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিও ভাল লাগে সেইকাৰণে শ্বেয়াৰ কৰোঁ গোটেইখিনি যেতিয়াই ভিন্দহঁতৰ ঘৰত যাওঁ খোৱা লোৱাটো দেখাই থাকোঁ আপোনালোকক আৰু এতিয়া খাব খুজিছোঁ
আমি বলি নলবাৰীত যাম বেবি যাবলৈ এবাৰ পিন্ধো বেবি দেখাব আমাৰ পিছৰ কথা আৰু এতিয়া ভাত পানী খাই প্ৰথমতে ওলাই দিলোঁ হস্পিটেললৈ তাত খবৰ চবৰ লৈ মেলি আহি যাম আৰু মানে যিখন ৰেষ্টুৰেণ্টৰ কথা কৈ আছোঁ তাতে আছোঁ আমি এতিয়া নাৰ্ছিং হোম পাই গ'লোঁ আৰু এতিয়া ফাইনেলি তাৰ পৰা নাৰ্ছিং হোম পৰা নেদেখুৱালোঁ ইমানখিনি ওলাই আহিলোঁ ওলাই আহি এইখন নতুন এখন ৰেষ্টুৰেণ্ট খুলিছে নলবাৰীত একদম মেইন টাউনতে হয় আৰু বহুত বেছি ভাল লাগিছে এইটো কাৰণতে বাচ্চাৰ স্পেচ বহুত আছে আৰু বাচ্চাবোৰৰ কাৰণে টাইম স্পেণ্ড কৰা যিখিনি সময়ত আমি অৰ্ডাৰ কৰোঁ অৰ্ডাৰ কৰা টাইমখিনি যদি বাচ্চা লৈ যায় টাইম স্পেণ্ড কৰিব বহুত ধুনীয়া ঠাই মানে পাৰ্কৰ দৰে বনাই দিছে তো তেওঁলোকে ভাল পাব যদি ফেমিলি যায় বাচ্চাবোৰে ভাল পাব তো ভাল লাগিছে আৰু বহুত ঠাই আছে ভাল লাগিছে সেইকাৰণে আৰু খোৱা খাদ্যখিনিও বহুত টেষ্টি আছিল সেয়া চাওক বাবুহঁতে পূৰা খেলি আছে এনেকুৱা পাৰ্ক আছে ওচৰতে মানে হোটেল ৰেষ্টুৰেণ্টখনৰ ভিতৰতে আৰু এতিয়া ফাইনেলি আমাৰ অৰ্ডাৰবোৰ আহি গ'ল এয়া ম'ম' চাওক আৰু বহুত টেষ্টি আছিল খানা ম'ম' দোচা প্ৰথমতে আমি এইবোৰ ট্ৰাই কৰিলোঁ আৰু বহুত বেছি ভাল লাগিল আৰু আপোনালোকৰ লগত সেইকাৰণে শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে চিম্পুল ব্লগ এটা লেটকৈ হ'লেও আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰোঁ যদি ভাল পালে প্লিজ লাইক এটা কৰিব আৰু ইয়াৰ দোচা দোচাখন চাওক ইমান ডাঙৰ আৰু চবতকৈ ডাঙৰ টেষ্টি আছিল বহুত বেছি টেষ্টি সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু লগ পাই আছোঁ আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিৰ ভিডিঅ'টো ইমানেই একদম চিম্পল ব্লগ এটা যদি ভাল পালে প্লিজ এইখন লাইক এটা দিব আৰু লগ পাই আছোঁ নতুন ভিডিঅ'ৰ সৈতে তো আজিলৈ বাই বাই।